কথা এটা কওঁ, সত্যাসত্য আপোনালোকে বিচাৰ কৰিব। অসমত দুটা পদবী আছে, এই দুই পদত অধিষ্ঠিত হলেই সকলোৰে ৰাজনৈতিক উত্থান হৈ পৰে সহজ। যদি এই দুটা পদত বহিবলৈ পায় তেন্তে ৰাজনৈতিক কেৰিয়াৰ মসৃণ হৈ পৰে। ইয়াৰে প্ৰথমটো হৈছে ছাত্ৰ আৰু যুৱ কল্যাণৰ সদস্য সচিব। ৰাজ্যৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো নিজৰ ৰাজনৈতিক যাত্ৰা এই পদৰ পৰাই আৰম্ভ কৰিছিল। তেওঁ হিতেশ্বৰ শইকীয়াৰ আমোদত আছিল সংশ্লিষ্ট কাৰ্যালয়ৰ সদস্য সচিব। বৰ্তমানৰ কংগ্ৰেছ বিধায়ক দেৱব্ৰত শইকীয়াও একেই পদত আছিল আসীন। এই পদত আসীন হোৱাৰ পিছতো একো কৰিব নোৱাৰা একমাত্ৰ ব্যক্তিজন হৈছে লক্ষ্য কোঁৱৰ। সৰ্বানন্দ সোণোৱালে সদস্য সচিব হিচাপে নিয়োজিত কৰাৰ পিছতেই কোঁৱৰ বিধায়ক হ'ব নোৱাৰিলে। একেদৰে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক উপদেষ্টা পদত যেন যাদুহে আছে। এই পদত যিয়েই উপবিষ্ট হয় তেওঁৰে কপাল ফুলে। বিগত সময়ত তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰাজনৈতিক উপদেষ্টা আছিল জয়ন্ত মল্ল বৰুৱা। তেওঁ সোণোৱালক কি উপদেশ দিলে কোনেও নাজানে, কিন্তু সোণোৱাল অসমৰ পৰা দিল্লীলৈ গুচি যাবলগীয়া হ'ল। সম্ভৱতঃ জয়ন্ত মল্ল বৰুৱাৰ ৰাজনৈতিক পৰামৰ্শই ক্ষতিহে কৰিলে সোণোৱালৰ, কাৰণ তেওঁ এৰিবলগীয়া হ'ল মুখ্যমন্ত্ৰীত্ব। কিন্তু ৰাজনৈতিক উপদেষ্টা হোৱাৰ পাছতেই মন্ত্ৰী হ'বলৈ পালে জয়ন্ত মল্ল বৰুৱাই। একেদৰে এইবাৰ মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক উপদেষ্টা হৈছে পবিত্ৰ মাৰ্ঘেৰিটা। সৰব সাংসদজনে কিন্তু মুখ্যমন্ত্ৰীক কিজানি দিছে ভাল উপদেশ, কাৰণ মাৰ্ঘেৰিটাৰ কাৰ্যকালতে সফল হৈছে মুখ্যমন্ত্ৰী। আনহাতে ৰাজনৈতিক উপদেষ্টা হৈ থকাৰ সময়তে কেন্দ্ৰীয় মন্ত্ৰী হ'ল মাৰ্ঘেৰিটা। কালি ৰাজ্যিক মন্ত্ৰী হিচাপে তেওঁ গ্ৰহণ কৰিলে শপথ। মায়াৰ সম্পাদকৰ কোঠালীৰ পৰা তেওঁ পালেগৈ সংসদ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।